Hello viewers, my cat day. More another video le. Agar loge swagat kam zanae so. Apna loge jodi more video sahi bhal paaye, apko loge like kore bo. Aro jodi apna loge notun hoy, video more video to please subscribe kore bo. Aro jodi apna loge already kora sahi, jai hale. Thank you so much. Aji moi ekhon mekhela loge sahi embroidery kora. Din hole kora pise. Aji apna ko kake ne khao bolay hamre so mekhela khon kena kora hole zanae so apna loge. মই এনেদৰে কৰিছিলোঁ মেখেলাখন এবাৰ ভালকৈ দেখাম ভাবিছোঁ আপোনালোকক আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে মোৰ ভিডিঅ'বোৰত যেতিয়া মই দিম তেতিয়া আপোনালোকে যাতে ন'টিফিকেশ্যন পাই থাকে প্ৰথমতে মই ফুলপা এনেদৰে আঁকিলোঁ আঁকিলাৰ পিছত এয়া মই কৰ্চেলে কৰিছোঁ মই আমি ইয়াক কৰ্চেলে বুলি কওঁ আৰু যদি বেলেগ বুলি কয় এইটো নামটো নাজানো আৰু যদি আপোনালোকে জানে তেতিয়া জনাবচোন কমেণ্টত কি বুলি কয় সাধাৰণতে কৰ্চেলাই বা পুৰণ চিলাই বুলিও কয় ইয়াক মই এনেদৰে অকণমান চকলেট কালাৰৰ এংকো বুলি দি পেলাই মই এনেকৈ কৰিছোঁ আপোনালোকে ঊল বা ডলি গুলি ব্যৱহাৰ কৰিব পাৰে মই এংকো গুলি ব্যৱহাৰ কৰি আৰু এনেদৰে কৰ্চেলাই কৰিছোঁ ইয়াত গোটেই ফুলকেইপাহত মই এনেকৈ কৰিছোঁ একেবাৰে চিম্পল হয় চিলাইটো একেবাৰে সহজতে শিকিব পৰা হয় এনেকৈ কৰি দিছোঁ মই এইটো কটন কাপোৰ হয় কটন কাপোৰত কৰিছোঁ ফুলটো এয়া এনেকৈয়ে মই কৰিছোঁ চিলাইটো আৰু এয়া দেখিছে মই গোটেই ফুলকেইপাহতে এনেকৈ কৰিছোঁ কালাৰকেইটা বদলি কৰি লৈছোঁ কিন্তু চিলাই একেটাই ৰাখিছোঁ চিলাই কৰি দিছোঁ আপোনাৰ নিজৰ চিলাইটো অলপ বহল বা ঠেক কৰিব পাৰে আৰু এয়া দেখিছে পাতখিনি মই সেউজীয়া দি দিছোঁ আৰু আগফালে যিটো ফুল আছিলে তাত ব্লু কালাৰ দি দিছোঁ এয়া তলত পাঁচটা দিছোঁ আৰু তিন আপোনালোকে দেখিছে কিমান ধুনীয়া লাগিছে এয়া মই ফটো এখন লগাই দিছোঁ আৰু ভিডিঅ'টো চোৱাৰ বাবে